ডিব্ৰুগড় অসম সাহিত্য সভাৰ আঞ্চলিক কাৰ্যালয়ৰ ৰামেশ্বৰ লাল ৰায় বাহাদুৰ চহৰীয়া সংহতি ভৱনত অসম সাহিত্য সভাৰ সভাপতি কুলধৰ শইকীয়া উপস্থিতি। পুৱাৰ ভাগত বনাঢ্য কাৰ্যসূচীৰে আদৰণি জনালে সভাপতি কুলধৰ শইকীয়াক ডিব্ৰুগড় জিলা সাহিত্য সভাৰ সকলো কৰ্মকৰ্তাই। সাহিত্য সভাৰ প্ৰেক্ষাগৃহত এখনি গুৰুত্বপূৰ্ণ সভাত অংশগ্ৰহণ কৰি তেওঁ অসমীয়া ভাষা সাহিত্যৰ দিশত মন্তব্য আগবঢ়ায় আৰু এই গুৰুত্বপূৰ্ণ অনুষ্ঠানতে তেখেতে ৰাজ্য চৰকাৰৰ সাহিত্য পেঞ্চনা বিদ্যাভূষণ দেউৰী, শিল্পী পেঞ্চনা নোমল চন্দ্ৰ গগৈ আৰু সাহিত্য পেঞ্চনা গৌৰী শইকীয়াক অসম সাহিত্য সভাৰ তৰফৰ পৰা সম্বৰ্ধনা জ্ঞাপন কৰে আৰু এই গুৰুত্বপূৰ্ণ অনুষ্ঠানতে সাহিত্য সভাৰ সভাপতি কুলধৰ শইকীয়াই চাৰিখনকৈ গ্ৰন্থ উন্মোচন কৰে। আনহাতে এই অনুষ্ঠানৰ পিছতে সাম্প্ৰতিক বিতৰ্কৰ মাজত সোমাই পৰা মিয়া মিউজিয়ামৰ সন্দৰ্ভত তেওঁ প্ৰতিক্ৰিয়া আগবঢ়ায়। মই আগে পিছে বহুবাৰ কৈছোঁ কথাটো যে অসম সাহিত্য সভা এখন জাতীয় মঞ্চ, কোনোবাই কিবা ব্যক্তিগত কথা বা উদ্দেশ্য ৰাজনৈতিক উদ্দেশ্য প্ৰণোদিতভাৱে বা নিজৰ বা কোনোবা দলৰ বা কোনোবা গ্ৰুপৰ লাভৰ কাৰণে কিছুমান কথা পাতিলেই অসম সাহিত্য সভাৰ নিচিনা জাতীয় মঞ্চ এখনে তাত জাপ মাৰি উঠিব লাগিব বুলি কোনো কথা নাই। মই ভাবোঁ যে অসমৰ জাতীয় কণ্ঠস্বৰ হ'ল জাতি অসম সাহিত্য সভা। আজি 103 বছৰৰ পৰা এটা বৃহৎ দায়িত্ব এটা লৈ আহিছে, এইটো হ'ল জাতি গঠন প্ৰক্ৰিয়া সুন্দৰ আৰু সুচাৰুৰূপে চলাই নিয়াত আৰু আগভাগ লোৱাত অসম সাহিত্য সভা জড়িত হৈ আছে। মই ভাবোঁ অসমৰ বিভিন্ন জাতি জনগোষ্ঠী আমি একেলগ হৈ কেনেকৈ অসমক অন্যান্য ঠাইৰ তুলনাত আগবঢ়াই নিব পাৰোঁ, মোৰ কথা হ'ল অসম সাহিত্য সভাই সেই কামত ব্ৰতী হ'ব লাগিব আৰু সেই কামত ব্ৰতী হোৱাৰ অংগীকাৰ কৰিছে। নিউজ ডেস্ক ৰিপোৰ্ট, আৰ ভি টিভি।